আনসারুলৰ পৰা যুৱতী মহিলাসকলে ডিষ্টেন্স বৰ্তাই ৰাখক। আনসারুল সাংঘাতিক মানুহ, বিয়া কৰোৱাটো আনসারুলৰ হবি। পৰকীয়া প্ৰেম কৰি বিবাহিত মহিলাৰ জীৱন ধ্বংস কৰাত উস্তাদ আনসারুল। পাঁচখনকৈ বিয়া পাতি এতিয়া ৰঙা ঘৰত আনসারুল ইছলাম। চিনি থক এইটো মহাপ্ৰবঞ্চক আনসারুল ইছলামক। বৈবাহিক জীৱন ধ্বংস কৰাত পাকৈত জুৰিয়াৰ দগাঁৱৰ এইটো আনসারুল। পৰস্ত্ৰীক প্ৰেমৰ জানত পেলাই বিভিন্ন প্ৰলোভনেৰে সোণৰ আ অলংকাৰ নগদ ধন লৈ পলায়ন কৰে আনসারুলে। চাৰিবাৰকৈ এই কাৰ্যত সফল হ'ল আনসারুল। শেহতীয়াকৈ সান্দহ খোৱা বালি তল গ'ল আনসারুলৰ। জুৰিয়া আৰক্ষী থানাৰ অন্তৰ্গত বৰণগুৰি গাঁৱৰ মিজানুল আলম নামৰ এজনৰ 21 বছৰীয়া পত্নীক বিভিন্ন প্ৰলোভন দি সোণৰ আ অলংকাৰৰ লগতে নগদ ধন লৈ পলায়ন কৰে কেৰালালৈ। আৰু কেৰালাত আত্মগোপন কৰি আছিল প্ৰবঞ্চক আনসারুল ইছলাম। এই সন্দৰ্ভত জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল মিজানুল আলমৰ পৰিয়ালে। উক্ত এজাহাৰৰ ভিত্তিত জুৰিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল। কিন্তু প্ৰায় 3 মাহৰ পাছতহে জুৰিয়া আৰক্ষীৰ জালত পৰে মহাপ্ৰবঞ্চক আনসারুল ইছলাম। আইটিৰ দুৱাৰী 8/11/2023 চনত ঘৰৰ পৰা পলাই যায় ল'ৰা এই দগাঁৱৰ ল'ৰা আনসারুল হক নহয় ল'ৰাটোৰ লগত পলাই যায়। পিছত আমাৰ ঘৰৰ পৰা যাওঁতে 4.5 বাৰী সোণ আৰু নগদ কেছ 1,00,000 টকা লৈ সিহঁতে উদায় হৈ যায়। এতিয়ালৈকে ইমান দিনলৈকে সিহঁতৰ কোনো অনুসন্ধান পোৱা নাই। থানাত এজাহাৰ কৰিছোঁ, এজাহাৰ কৰাৰ পিছত এতিয়া কালি পুলিচে সিহঁতক এৰেষ্ট কৰি আনিলে। এতিয়া এই ল'ৰাটোৰ কাৰণে আমাৰ পৰিয়ালটো ধ্বংস হৈ গ'ল। এই বোৱাৰীজনীৰ কাৰণে বা এই ল'ৰাটোৰ কাৰণে মানে এই শোকৰ সংসাৰটো ধ্বংস কৰি পেলাইছে, যাৰ ফলস্বৰূপে আমাৰ ভাই বোৱাৰীজনী তাৰ যি শহুৰিণী শহুৰকীয়ে হেৰি কৰিছে, হাৰ্ট এটেক কৰি মৃত্যুবৰণ কৰিছে, যাৰ ফলত আমাৰ মানে পৰিয়ালৰ একেবাৰে দুৰ্দশা নামি আহিছে। আৰু ইয়াৰ কাৰণে আমি চৰকাৰক আহ্বান জনাওঁ বা প্ৰশাসনক আহ্বান জনাওঁ যাতে এনেকুৱা ঘটনা আৰু দ্বিতীয়বাৰ যাতে কাৰো লগত নহয়, যাতে ল'ৰাটো আমি শুনামতে আৰু চাৰিটাৰ জীৱন এনেকৈ ধ্বংস কৰিছে, 4 জনী ঘৈণীয়েক আছে, যাৰ ফলত এনেকুৱা সমাজত বেয়া দুৰ্নীতিয়ে আমাক গ্ৰাস কৰি পেলাইছে। সেইটো কাৰণে আমি চৰকাৰৰ ওচৰত ন্যায় বিচাৰিছোঁ, যাতে সকলোৱে যাতে এইটো ন্যায় পায়। সম্প্ৰতি জুৰিয়া আৰক্ষীয়ে অধিক তথ্যৰ বাবে প্ৰবঞ্চক আনসারুল ইছলামক জেৰা অব্যাহত ৰাখিছে। আৰক্ষীৰ জেৰাত অধিক পোহৰলৈ আহিব আনসারুলৰ কুকৰ্ম। জুৰিয়াৰ পৰা নিজামুল হুছেইনৰ ৰিপৰ্ট, টাইম 8।